উজনি অসমৰ ভ্ৰমণ শেষ কৰিবলৈ লৈছো আৰু এতিয়া বগীবিলৰ ওপৰে ধেমাজি হৈ গহপুৰ হৈ গুৱাহাটীলৈ ৰাওনা হৈছো। পালোহি ধেমাজি, ভেজালক লগ কৰি যাওঁ। আগে আগে ভেজালৰ গাড়ী, চবৰে চিনাকি গাড়ী। পাই গলোহি ভেজালৰ ঘৰ। ৰেডিঅ' ৰেডিয়া নাই কিন্তু। এফালে সাজ, টিকনি বৰুৱা, এইটো চাটনি, এইটো ভেজাল, এইটো সমৃদ্ধ মাংস। এয়া হৈছে আমাৰ ভেজালৰ মাতৃ, এয়া ভেজালৰ ভাইটি, এতিয়া খুব ধুনীয়া ক্ৰিকেট খেলে, গমেই পায় চবে। আৰু এয়া হৈছে ব্লেক ৰাইচ। আৰে আজি সৌভাগ্যৱান হৈ গ'লো, খাইছনে? খাইছো খাইছো, মোৰ দেখিয়ে ভাল লাগিছে। ভেজাল, এয়া ভাইটি, এয়া ভেজালৰ ককা, ভেজালৰ ককা আৰু ভেজাল, নমস্কাৰ, ভেজালৰ দেউতা, ভেজালৰ ককা। কি ককা বহুত ফিট হৈ আছে দেই, ভাল লাগিছে, সদায় এনেকৈ থাকক। প্ৰাণ খুলি প্ৰাণৰে কথা পাতো আজি, নতুনৰ শোভাযাত্ৰাক বাৰ্তালাপে দি, ভাৱৰ আদান প্ৰদান জ্ঞানৰ অকুমান, ভাৱৰ আদান প্ৰদান জ্ঞানৰ অকুমান বাৰ্তালাপ কৰোঁ আজি, বাৰ্তালাপ দেৱহি বাৰ্তালাপ। আৰু ভেজালৰ ঘৰৰ পৰা এবাৰ আহিছো দীপৰ ঘৰলৈ। আৰু দীপক আমি বন্তি বন্তি নহয় নহয় আৰু এইটো হৈছে নামঘৰ। আৰু নামঘৰৰ ৱালখনত কি আঁকিছে চাওক, দেখাইছিলে যে মই হেৰি নকৰালে, বাটলত নকৰালে এনেকে দিলে। প্ৰাণ খুলি প্ৰাণৰে কথা পাতো আজি, নতুনৰ শোভাযাত্ৰা। আমি একেখন নাৱৰে যাত্ৰী, যাত্ৰী একেখন নাৱৰে। আৰু দীপে আৰু এজনী ছোৱালী আঁকি থৈছে ঘৰৰ সন্মুখতে চাওঁ। এই দীপ এজনী কোন? আৰু এই গাঁওখনত ভেজালখন যিহেতু আছে, ইমান ধুনীয়া ধুনীয়া ষ্ট্ৰীট আৰ্টিষ্ট আছে, গাঁওখন ধুনীয়া কৰি আছে, মানে ৱাল কতো নাথাকে, বগা গাল থাকিব, মানে ৱাল বগা ৱাল দেখিবই নোৱাৰে। গৈ থাকোঁ, ভেজালে বিদায় দিলে অলপ দূৰ আগুৱাই দিব, আৰু তাৰপিছতে মই আৰু প্ৰায় 10 ঘণ্টা গাড়ী চলাব লাগিব। গৈ থাকোঁ। আৰু এতিয়া ৰাতিপুৱা 4টা বাজিছে, গোটেই ৰাতি গাড়ী চলালো, গাড়ী চলাই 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 আহি এতিয়া আমি পাই গলো, এয়া হৈছে ভুমুৱাগুৰি দলং আৰু এয়া হৈছে বিশাল ব্ৰহ্মপুত্ৰ। সন্মুখত চাওক, ৰাতিপুৱা 4টা বজাত, এয়া হৈছে মানে দিনো নহয় ৰাতিও নহয়, এনেকুৱা এটা ফিল নহয়, এনেকুৱা এটা ফিল নহয়, মই কৈছো আপোনালোকক, এইটো বুজাই ক'ব নোৱাৰো মানে, যেতিয়া এইটো মানে এটা ছাকচেছ। ৰাতিপুৱা হৈছে কাৰণে লাইট অফ কৰিছে ভুমুৱাগুৰি দলঙৰ, লাইট অফ কৰিছে আৰু আমি সেইটো সময়ত আহি পাই গৈছো। Thank you.